অতি কষ্টেৰে গুচি গল তাই তাইক লৈ অলেখ সপোন আছিল পৰিয়ালটোৰ সৰুতেই তাই হেৰুৱাইছিল পিতৃক মাতৃ শিৱসাগৰৰ সুন্দৰমল বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ পৰিচাৰিকা পিতৃৰ বিয়োগৰ পিছত মাতৃ অতি কষ্টেৰে ডাঙৰ দীঘল কৰিছিল তাইক এটা সৰু ভাড়াঘৰত বাস কৰিছিল পৰিয়ালটোৱে মাতৃ ভগ্নী আৰু ভাতৃৰ দায়িত্ব ল'বলৈ তাইও অতি কষ্টেৰে পঢ়া শুনা কৰিছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাত 27% নম্বৰ লাভ কৰিছিল উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হৈছিল 82% নম্বৰেৰে অধ্যয়নৰত আছিল যোৰহাটৰ কৃষি বিশ্ববিদ্যালয়ত কোনেও সপোনতো ভবা নাছিল গৰমৰ বন্ধত মোমায়েকৰ ঘৰলৈ বুলি ওলোৱা ছোৱালীজনী কেইঘণ্টামান পিছতেই নিথৰ হৈ ৰ'ব হঠাৎ কি হৈ গ'ল মাতৃ ভগ্নীয়ে মাথো কান্দিছে যোনে কৈছে সি ধৰা পৰিব লাগে কিয় কৰিলে সেইটো জানিব বিচাৰিছো তাৰ পৰা ওলাইছিলো 8টাত ট্ৰেইন আহিলে 8:35-40 আহিলে চাগে মই নিজে উঠাই ট্ৰেইন হৰণ দিছে আগবাঢ়িছে মই ওলাইছো ট্ৰেইন ওলাই গৈছে তেতিয়া মই তাৰ পৰা উভতিছো তেতিয়া মানে মই যেতিয়া উঠাইছো তেতিয়া এটা মতা মানুহ মই দেখিলো মই 2000 টকা ৰাতিপুৱা ঘৰতে এনেকে ইয়াতে ভৰাই ল'লে ক'লে মই ইয়াতে ভৰাই দিছো মোমায়েকৰ ঘৰত গৈ আছিলে ফকাটিঙৰ পৰা গোলাঘাট যায় অচিন ঘাটকে নিশেষ কৰিলে এটা সম্ভাৱনা শৌচালয়ত পৰি থাকিল সপোনৰ ভগা টুকুৰা এই মৃত্যু কৰুণ নিষ্ঠুৰ অসহনীয় ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ